কলিয়াবৰত খোপনি পোতা উৰিয়ামঘাটৰ উচ্ছেদিত একাংশ বেদখলকাৰী খেদি পঠিয়াবলৈ সক্ষম হয় বীৰ লাচিত সেনাই উৰিয়ামঘাটত যি উচ্ছেদৰ জাননী প্ৰকাশ কৰিছিল সেই অনুসৰি উচ্ছেদৰ আগতেই শ শ বেদখলকাৰীয়ে তালি টোপোলা বান্ধি তাৰ পৰা অসমৰ চুকে কোণে আহিছে বুলি জানিব পৰা গৈছে তাৰে কিছুমানে কলিয়াবৰৰ ৰেকা পাহাৰত খোপনি পুতিছে বুলি বীৰ লাচিত সেনাক ৰেকা পাহাৰৰ ৰাইজে অৱগত কৰিছিল খবৰ পোৱাৰ লগে লগে কলিয়াবৰ বীৰ লাচিত সেনাই গৈ সোধ পোছ কৰি তেওঁলোকক ইয়াৰ পৰা খেদি পঠিয়াবলৈ সক্ষম হয় অনাগত দিনত কলিয়াবোৰ বুলিয়ে নহয় অসমৰ কোনো ঠাইতো বেদখলকাৰীয়ে প্ৰৱেশ কৰিব নোৱাৰিব বুলি দাবী জনাই বীৰ লাচিত সেনাৰ সদস্যসকলে নিউজ ডেস্ক ৰিপৰ্ট এন ই এক্সপ্ৰেছ আমি গম পাইছোঁ গুৰিয়ামঘাটৰ পৰা তিনিখন গাড়ী আমাক কলিয়াবোৰৰ মিছাত সোমাইছে বুলি গম পাইছোঁ ইতিমধ্যে আমি এখন গাড়ী ধৰিবলৈ সক্ষম হৈছোঁ তেওঁ ৰেকা পাহাৰ আব্দুল হুছেইন ঘৰত তেওঁ আহিছিলে তেওঁলোকে মানে ঠাই দিছিলে থাকিবলৈ আমি সকলো আমি লাচিত সৈন্যক ওলাই আহিছোঁ আমি তেওঁলোকক এটাই স্পষ্ট কৰিব বিচাৰিছোঁ তেওঁলোকে আমাৰ কলিয়াবৰত হওক বা আমাৰ অসমত হওক থাকিব নোৱাৰে তেওঁলোকক আমি ওলাই যাবলৈ আমাৰ বিল লাচিত সেনাৰ পৰা আমি আমি সকলোৱে তেওঁলোকক সকিয়নি দিছো আগন্তুক তেওঁলোকে আৰু এইটো ভাবিবও নোৱাৰিব আমাৰ অসমৰ পৰা ওলাই যাব লাগিব তেওঁলোক জয় অসমীয়া আহিলে আজিৰ তাৰিখটো কওক আজি তাৰিখটো আমি নাজানো কিমান আছে বুলি চৌব্বিছ তাৰিখ কোনে আনিছিলে আপোনাক কোনে আনিছিলে মই ইয়াতে গৈ পেলাই আহিছো তাকেতো আপোনাক আনিলে যে কোনে আনিলে কাক কৈ আহিছিল আপুনি ইয়াত যে আহিলে যে আপুনি কেনেকৈ আহিলে ইয়াত আহিম বুলি কেনেকৈ ভাবিলে মই ভাবিছোঁ এইটো মোৰ জন্মস্থান জেগা মই জানো আপোনাৰ বাৰ্থ চাৰ্টিফিকেট আছে আছে বাৰ্থ চাৰ্টিফিকেটৰ জন্মৰ জেগা কি লিখা আছে বাৰ্থ চাৰ্টিফিকেট দেখাব পাৰিব এতিয়া পাৰিম আপোনাক আপোনাক ইয়াত মাতিলে কোনেলে কোনে কোনে মাতা নাই মই নিজে কি লাগে মামা লাগে আগৰ পৰা এইটো আমাৰ দেউতাৰ ভাল দিন হয় উৰুংঘাটত থাকিছিলে আগত তেখেতৰ দেউতা ইয়াতে আছিলে আজি বিছ পঁচিছ বছৰ আগত ইয়াৰ পৰা গুচি গৈছিলে তাৰ ৰাতিপুৱা ঘক কৰি আহিলে তাৰপিছত মই লগালগ গানবোৰক জনালোঁ গানবোৰ

মানা কৰিছিলে খালী কৰিলে নেষ্টাতি মাৰিছে কি কৰিব ভাবিছিলে নেকি তেনেকুৱা তেনেকুৱা কোনো ভাবা নহয় এতিয়া চলা শুনক কথাটো মই যদি তেনেকুৱা মানুহ হলে গামবোৰক লগালগি নজনালো হলে

আঠুগাড়ী নকৰিব আৰু